এতিয়া মই আকৌ ভাবিছো নিয়ৰৰ কাৰণে বেলেগ মাক এজনীয়ে চাব লাগিব আপোনালোকৰ লজিক্যাল ৱেজবোৰ এপ্লাই কৰি পৰীক বিচাৰি আনক মোক ঘূৰাই দিয়ক তাই প্লিজ মোৰ প্ৰাৰ্থনা তুমি গ্ৰহণ কৰা প্ৰভু আৰু পৰীক আমাৰ মাজলৈ ঘূৰাই আনা তেওঁলোকে কেনেকৈ মানি ল'ব পাৰিছে আমাৰ মাজত যে আৰু পৰি নাই আজি মুক্তই তোৰ ভগৱানৰ ওপৰত বিশ্বাস ৰাখিবলৈ নকওক